চিকিৎসার অভাবত মৃত্যুরে যুঁজিছে বিলাসীপাড়ার 8 বছরীয় মহিবুলে। হয়, বিলাসীপাড়া মহকুমার কাঁঠালদি তৃতীয় খণ্ড গাঁৱৰ অতি দৰিদ্র পৰিয়াল শাহ আলমৰ 8 বছরিয়া পুত্র সন্তান বিগত এমাহ ধৰি জটিল ৰোগত আক্রান্ত হৈ মৃত্যুৰে যুঁজি আছে। পৰিয়ালৰ লোকে মহিবুল ইসলামৰ চিকিৎসাৰ বাবে সকলো শেষ কৰি পেলালে। বৰ্তমান সময়ত মহিবুলৰ উন্নত চিকিৎসাৰ বাবে আৰ্থিক সাহায্যৰ প্ৰয়োজন। উপায়হীন অতি দৰিদ্ৰ পৰিয়ালটোৱে সামাজিক মাধ্যমৰ জৰিয়তে ৰাইজৰ পৰা বিচাৰিছে চিকিৎসাৰ বাবে কিছু সাহায্য। আপোনাৰ অকণমান সহায়ৰ ফলত 8 বছরীয় মহিবুল ইসলাম পুনৰ সুস্থ হৈ উঠিব পাৰে। আপুনি সহায় কৰিবলৈ বিচাৰিলে IFSC SBI N 0002024 একাউণ্ট নম্বৰ 3669080321 অথবা ফোনপে 8638134055 নম্বৰ যোগে সহায় কৰিব পাৰে। শালম চাগৰ পুত্ৰ মহিবুল ইসলাম তেওঁৰ বয়স প্ৰায় 7ৰ পৰা 8 বছৰ বয়স। আপোনালোকে জানে যে প্ৰায় বহুদিনৰ পৰা তেওঁ এক জটিল ৰোগত ভুগি আছে। তেওঁ শালম শেখ এক দিন হাজিৰা কৰি পৰিয়াল 5-6জনীয় পৰিয়াল পোহপালন দি আছে। তেওঁ বহুদিনৰ পৰা চিকিৎসা কৰিও সুফল পোৱা নাই। তেওঁ ইতিমধ্যে আমি জানিব পাৰিছোঁ যে এখন চৰকাৰী গৃহ আৱাস যোজনা পাইছে, সেই টকাখিনিও সেই ল'ৰাৰ ইতিমধ্যে খৰচ কৰিছে, তথাপিও এই ৰোগীজনো এতিয়া ভাল হোৱা নাই। গতিকে আমি ধুবুৰী জিলা সাংসদ মৌলানা বদৰুদ্দিন আজমল আৰু আমাৰ মাননীয় বিধায়ক বিলাসীপাড়া পূব সমষ্টিৰ শামসুদা ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ যে এই শালম শেখৰ পুত্ৰ মহিবুল হকৰ এক জটিল ৰোগৰ পৰা হাত সাৰিবলৈ আপোনালোকৰ অকণমান সহায় এই পৰিয়ালৰ হাঁহি বিৰিঙিব পাৰে। বিলাসীপাড়াৰ পৰা জিয়াৰুল আলমৰ ৰিপৰ্ট, ভইচ 24x7।